আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছোঁ ইজাজুৰ ৰহমানে। বৰ্তমান সময়ত কৰোণাৰ সংক্ৰমণ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে। ভয় নকৰিব, ইয়াৰ বিৰুদ্ধে যুঁজ দিয়ক। মাস্ক পৰিধান কৰক আৰু সামাজিক দূৰত্ব মানি চলক। সাৱধান হওক আৰু আপোনাৰ পৰিয়ালটোক নিৰাপদে ৰাখক। ভাৰতত এতিয়ালৈকে 61 লাখতকৈও অধিক কোভিড-19 ৰোগী সুস্থ হৈ উঠিছে। স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি সুস্থ হৈ উঠা ৰোগীৰ সংখ্যাৰে ভাৰত বিশ্বৰ শীৰ্ষস্থানত আছে। মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে দেশত সম্প্ৰতি কোভিড-19ৰ পৰা আৰোগ্য হৈ উঠা লোকৰ হাৰ 86.36% বৃদ্ধি পাইছে। সম্প্ৰতি দেশৰ 8,61,000 কোভিড ৰোগী চিকিৎসাধীন হৈ আছে আৰু মৃত্যুৰ হাৰ 1.54% অৱনমিত হৈছে। এই হাৰ বিশ্বৰ ভিতৰতে সৰ্বনিম্ন বুলিও মন্ত্ৰালয়ে প্ৰকাশ কৰিছে। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডঃ হৰ্ষবৰ্ধনে কৈছে যে ভাৰতৰ জনসংখ্যাৰ বিশালতাৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰে কৰোণা ভাইৰাছৰ প্ৰতিষেধক প্ৰদানৰ ক্ষেত্ৰত এটাতকৈ অধিক কোম্পানীৰ সৈতে চুক্তি কৰাৰ সম্ভাৱনা আছে। সামাজিক মাধ্যমযোগে জনসাধাৰণৰ সৈতে হোৱা আলোচনাত তেওঁ কয় যে সম্প্ৰতি দেশত আটাইবোৰ প্ৰতিষেধক পৰীক্ষণৰ প্ৰথম, দ্বিতীয় বা তৃতীয় পৰ্যায়ত আছে। আগন্তুক উৎসৱৰ সময়ছোৱাত সকলো ধৰণৰ সাৱধানতা অৱলম্বন কৰিবলৈ তেওঁ দেশৰ জনসাধাৰণৰ প্ৰতি আহ্বান জনায়। অসমত কৰোণা ভাইৰাছৰ সংক্ৰমণ অব্যাহত আছে যদিও পূৰ্বতকৈ আক্ৰান্তৰ হাৰ ক্ৰমশঃ নিম্নগামী হোৱা পৰিলক্ষিত হৈছে। কালিৰ দিনটোত ৰাজ্যত 11,376 জনৰ লোকৰ কোভিড পৰীক্ষা সম্পন্ন কৰা হয় আৰু ইয়াৰে 396 জনৰ দেহত কোভিডৰ সংক্ৰমণ ধৰা পৰে। ইয়াকে লৈ ৰাজ্যখনত এতিয়ালৈকে কোভিড আক্ৰান্তৰ সংখ্যা প্ৰায় 1,94,000 বৃদ্ধি পাইছে। ইফালে এই ৰোগৰ পৰা সুস্থ হৈ উঠা লোকৰ সংখ্যা 1,64,000 অতিক্ৰম কৰিছে। এই ৰোগত এতিয়ালৈকে ৰাজ্যখনত 816 গৰাকী ব্যক্তিৰ মৃত্যু ঘটিছে। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে আজি দেশৰ 7খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ আন্তঃৰাষ্ট্ৰীয় সীমান্ত এলেকাত সীমান্ত পথ সংস্থা BRO দ্বাৰা নিৰ্মিত 40খন দলং ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে মুকলি কৰে। অৰুণাচল প্ৰদেশ আৰু ছিকিমৰ উপৰিও লাডাখ, হিমাচল প্ৰদেশ, উত্তৰাখণ্ড, পঞ্জাব আৰু জম্মু কাশ্মীৰৰ সীমান্ত অঞ্চলত দলংকেইখন নিৰ্মাণ কৰা হৈছে। একেটা অনুষ্ঠানতে মন্ত্ৰীগৰাকীয়ে অৰুণাচল প্ৰদেশৰ নেচিফুৰ পৰা টাৱাঙলৈ এটা সুৰংগ পথ নিৰ্মাণৰো আধাৰশিলা স্থাপন কৰে। সীমান্ত অঞ্চলৰ এনেধৰণৰ যোগাযোগ ব্যৱস্থাৰ উন্নতি সাধনে সামৰিক আৰু অসামৰিক উভয় ক্ষেত্ৰতে পৰিৱৰ্তন কঢ়িয়াই আনিব বুলি ভাষণ প্ৰসংগত শ্ৰীসিঙে উল্লেখ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী প্ৰতিষ্ঠাপক নেত্ৰী, গোৱালিয়ৰৰ ৰাজমাতা হিচাপে খ্যাত বিজয় ৰাজে সিন্ধিয়াৰ সোঁৱৰণত 100 টকীয়া এটা মুদ্ৰা মুকলি কৰে। এই উপলক্ষে দিয়া ভাষণত শ্ৰীমোদীয়ে কয় যে শ্ৰীসিন্ধিয়াৰ জীৱনৰ মূল উদ্দেশ্য আছিল জনসেৱা। তেওঁ দেখুৱাই থৈ যোৱা দেশৰ নিস্বাৰ্থ প্ৰেমৰ চানেকি সকলোৰে বাবে অনুকৰণযোগ্য বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। কেন্দ্ৰীয় চৰকাৰে ৰাজ্যসমূহৰ বাবে হাতত লোৱা প্ৰতিখন আঁচনি অসমত অগ্ৰাধিকাৰ ভিত্তিত ৰূপায়ণৰ ব্যৱস্থা কৰিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে জিলা প্ৰশাসনসমূহলৈ নিৰ্দেশ দিছে। ডিব্ৰুগড় জিলা উপায়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত এক বৈঠকত তেওঁ আঁচনিসমূহৰ ৰোডমেপ প্ৰস্তুত কৰি সেইমতে আগবাঢ়ি যাবলৈ চৰকাৰী বিভাগসমূহক নিৰ্দেশ দিয়ে। চৰকাৰী আঁচনিসমূহৰ সুবিধাৰ পৰা যাতে কোনো যোগ্য হিতাধিকাৰী বঞ্চিত নহয় তাৰ ওপৰতো গুৰুত্ব আৰোপ কৰিবলৈ তেওঁ আহ্বান জনায়। তেওঁ কয় যে প্ৰতিজন বিষয়াই তেওঁলোকৰ দ্বাৰা ৰূপায়িত আঁচনিসমূহ ৰাইজৰ উপকাৰত অহাটো নিশ্চিত কৰা উচিত। সামগ্ৰী তথা সেৱাকৰ চমুকৈ GST পৰিষদৰ 43 সংখ্যক বৈঠকখন আজি নতুন দিল্লীত অনুষ্ঠিত হয়। ভিডিঅ' কনফাৰেন্সিঙৰ যোগে আয়োজিত এই বৈঠকত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সভাপতিত্ব কৰে। বৈঠকত ৰাজ্যসমূহে GST ৰূপায়ণৰ পিছত কেন্দ্ৰীয় চৰকাৰৰ পৰা পাবলগীয়া ক্ষতিপূৰণ আদায়ৰ বিষয়ত আলোচনা কৰা হয়। বৈঠকত ৰাজ্য চৰকাৰসমূহে কৰিবলগীয়া মূলধনী বিনিয়োগৰ বাবে 50 বছৰীয়া সুদবিহীন ঋণ কেন্দ্ৰই আগবঢ়োৱাৰ দিশতো আলোচনা কৰা হয়। কেন্দ্ৰীয় বিত্ত বিভাগৰ ৰাজ্যমন্ত্ৰী অনুৰাগ ঠাকুৰ আৰু সকলোবোৰ ৰাজ্যৰ বিত্তমন্ত্ৰীসকলে এই বৈঠকত অংশগ্ৰহণ কৰে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বৰ বৈঠকখনত কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে ৰাজ্যসমূহলৈ তেওঁলোকে পাবলগীয়া সমুদায় ধন আদায় দিয়া হ'ব বুলি প্ৰতিশ্ৰুতি দিছিল। উত্তৰ পূব সীমান্ত ৰেলৱেৰ অধীনত আজিৰে পৰা ডিব্ৰুগড়ৰ পৰা বগীবিল হৈ নতুন দিল্লীলৈ এখন বিশেষ ৰাজধানী এক্সপ্ৰেছ ৰেলগাড়ী চলাচল কৰিব। সপ্তাহত দুদিনকৈ চলিবলগীয়া এই ৰেলগাড়ীখনে প্ৰতি সোম আৰু শুকুৰবাৰে নিশা 10 বজাত ডিব্ৰুগড়ৰ পৰা যাত্ৰা আৰম্ভ কৰি বুধ আৰু দেওবাৰে বিয়লি 1:55 নতুন দিল্লী পাবগৈ। ৰেলখন লখিমপুৰ, ৰঙাপাৰা, ৰঙিয়া আৰু নিউ বঙাইগাঁও হৈ চলিব। নতুন দিল্লীৰ পৰা ডিব্ৰুগড় অভিমুখেও এই ৰাজধানী এক্সপ্ৰেছখন একেটা পথৰে সপ্তাহত দুদিন চলাচল কৰিব। আনহাতে 14 অক্টোবৰৰ পৰা কামাখ্যাৰ পৰা যশৱন্তপুৰলৈ আৰু 15 অক্টোবৰত কামাখ্যাৰ পৰা মুম্বাইলৈ সপ্তাহত এখনকৈ বিশেষ ৰেলগাড়ী চলাচল কৰিব। আনহাতে 15 অক্টোবৰৰ পৰা ডিব্ৰুগড়ৰ পৰা লামডিং হৈ নতুন দিল্লীলৈ সপ্তাহত এখনকৈ বিশেষ ৰেল চলাচল কৰিব। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।